নমস্কাৰ। হাতীপুখুৰী মাৰ্কাছ একাডেমিক যোৱা ইংৰাজী 13 আৰু 14 তাৰিখ দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হয় চিৰাতুল নবী আৰু শিশু দিৱস। প্ৰথম দিনা চিৰাতুল নবী উপলক্ষে ছাত্ৰ ছাত্ৰীসকলৰ মাজত হাম, নাট, কেৰাত, হাদিছ আদি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। আনহাতে মাৰ্কাজুল মাৰিপুৰৰ পৰা উপস্থিত থাকে ডক্টৰ ৰাজী আহমেদ আৰু পাৰভেজ আলম চাহাবকে ধৰি সমাজৰ আন আন বহুতো গণ্যমান্য ব্যক্তি উপস্থিত থাকে। ইংৰাজী 14 নৱেম্বৰ তাৰিখে সমগ্ৰ দেশতে পালন কৰা হয় শিশু দিৱস। সেই হিচাপে বাদ পৰি থকা নাই হাতীপুখুৰী মাৰ্কাছ একাডেমি। শিশু দিৱসৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা, আকস্মিক বক্তৃতা, কবিতা, কুইজ আদি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। তাৰ কিছুমান দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ।